हेलो फ्रेंड्स, वेलकम टू साउंड एंड सेटअप। बोलो आज आम आमार गाँवते एक कम्यूनिटी गार्डेन शुभारम्भ हम। बोलोसुन तक कि अनुषान है आम आपको देखा चेस्ट कर। बोलो ए पिछफाले एक आमार देवतार नाम इंद्रेश्वर पाठक नाटक संबर्धना पत्र और बहुत क्या कभी आसे बाहर नाटक जाते पुआस बहुत बंध हुआ ना थोड़ी एड जब आज बोलो जाओ बोलो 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 कौन कि मोर मजा बैक आपनर कि जाने ना एक लिटार तल भरा अपनी पहरी जा क्या तल भरा टिपुल निबले पहरी ना दुश टका मैं एमह मान जाए माटी सने पड़ आस नदीर बाखिल स्मृति सौध आ नाम तो बड़दल विशिष्ट विशिष्ट व्यक्ति आमार मजद आज कमिटी नार्सारि जी आज शुभारम्भ से तक आम मजद विशिष्ट व्यक्ति आमार जमिनी कलिता बैदेव आए आमार पंचायत सभापति आमार जे एड पी सी स्वप्नमणिया बैदेव आए और यह आमार डायरेक्टर सर प्रकाश बरा जिला कृषि विषय सर आमार चेनेल आपनालोक स्वागतम जानालो आपनालोक अनुष्ठान विषय दुआसार आसलते आमार समूहिया बीजदली आँचनी हल बानपीड़ित राइजर सुविधार्थे करा बानपानी कठिया नष्ट है आगतिया धान नष्ट है तेतिया होले आमार ए समूहिया बीजदलर पर कठिया आमी तेओलोकक जोगान धरू जाते तेओलोके खेतिखिनि भालके करिब पारे आरु कृषकर लोकसान तो नहय हे उद्देश्य करुगत करि आमी जिलाखनत विभिन्न पर्यायत विभिन्न जगात आमी प्राय 85 हेक्टर माटित आमी समूहिया बीजदलि করিছো এই আসনিখনে আমার ভাবিছো আমার যোৱা বছৰ আমি কৰা হৈছিল তাৰ আগৰ বছৰ কৰা হৈছিল বানপীড়িত ৰাইজে আমাৰ এই সমূহীয়া বীজতলীৰ পৰা কঠিয়া পাই যথেষ্ট সকাহ পাইছিল আমি ভাবো যে এবাৰ এতিয়ালৈকে বানপানী হোৱা নাই বানপানী হোৱাটো আমি বানচাও নকৰো কিন্তু যদিহে হয় তেতিয়াহ'লে এই সমূহীয়া বীজতলীৰ পৰা আমি কঠিয়া যোগান ধৰি কৃষকক সকাহ দিবলৈ সক্ষম আমাৰ যিসকল কৃষক আছে তেওঁলোকৰ কাৰণে কেনেকুৱা ধৰণৰ কি ধৰণৰ আপোনালোকে পদক্ষেপ হাতত লৈছে বৰ্তমান বানপানীৰ কাৰণে কৃষকৰ এটো লোৱা হৈছে আৰু বিভিন্ন সময়ত পোক পৰুৱা আক্ৰমণ হলে আমি মানে কীটনাশক ঔষধ যোগান ধৰোঁ আমি কীটনাশক ঔষধ ছটিয়াবৰ কাৰণে আমি স্প্ৰেয়াৰ মেচিনো আমি যোগান ধৰোঁ ৰেহাই মূল্যত আমাৰ হাতত এতিয়া পাৱাৰ টিলাৰ আছে ৰেহাই মূল্যত যদি কৃষকে ইচ্ছুক কৃষক আগবাঢ়ি আহে পাৱাৰ টিলাৰ দিব পাৰিম এখন পাৱাৰ টিলাৰত 85,000 টকা সাবসিডি আছে যদি 2,00,000 টকা দাম হয় কৃষকে 1,15,000 টকা দিলেই হ'ব সেইখিনিও তেখেতসকলে পায় স্প্রে মেচিনো আছে তেনেকৈ সাবসিডি আমি আৰু স্প্রিংকলার আছে পানী যোগান ধৰা ৰিপাৰ আছে ধান কটা মেচিন আছে সেইখিনি আমাৰ সব ৰেহাই মূল্যতে আছে আৰু এইবাৰ আমি এটা কথা কৰিছোঁ যিসকল ব্যক্তিয়ে তেখেতসকলৰ বানপানীয়ে খেতি নষ্ট কৰিব বুলি আশংকা কৰে বা বানপানী বুলিয়েই নহয় শিলাবৃষ্টি ইত্যাদি বিভিন্ন কাৰণত ধান নষ্ট হ'ব পাৰে সেই কৃষকসকলে প্ৰধানমন্ত্ৰীৰ ফচল বীমা যোজনাৰ অন্তৰ্গত বীমা কৰিলে তেওঁলোকে সুফল লাভ কৰিব আৰু সেই ক্ষেত্ৰত বীমাৰ প্ৰিমিয়ামটো খুবেই কম এবিঘা মাটিত 159 টকা তাৰমানে 1 হেক্টৰ মাটিত 1,188 টকা সেই টকাৰে তেওঁ এবিঘা মাটি তেওঁ বীমাকৰণ কৰিব পাৰিব বাকীখিনি চৰকাৰে দিব আৰু যিসকল ৰাইজে এইটোত আগবাঢ়ি আহে আমি তেখেতসকলৰ নাম পঞ্জীয়ন কৰি আমি তেখেতসকলৰ পৰা প্ৰিমিয়ামটো লৈ আমি তেওঁলোকক বীমাকৃত কৰিম যাতে তেওঁলোকৰ কিবা যদি লোকচান হয় তেতিয়াহ'লে চৰকাৰে সেইটো বহন কৰিব এই বীমাটো আমাৰ গাড়ীৰ বীমাৰ নিচিনা বীমা পইচাটো দিলোঁ ঘূৰাই নাপায় কিন্তু লোকচান হ'লে পায় আমাৰ তেনেকুৱা আজিকালি নতুন যিসকল খেতিয়ক তেওঁলোকে স্মাৰ্ট খেতি বুলি কয় যেনেধৰণৰ সজিনা কৰে বান্দৰ কেকুৱা খেতি এনেকুৱা ধৰণৰ কিছুমান বিশেষ বিশেষ খেতি আছে যিবিলাক বিদেশলৈ ৰপ্তানি হয় আপোনালোকৰ কিবা তেনেকুৱা ধৰণৰ কাম আছে নেকি যে তেওঁলোকক সহায় কৰা কিবা ধৰণৰ না তেনেকুৱা গোট আগবাঢ়ি আহিলে আমাক জনালে আমি তেওঁলোকে কি খেতি কৰিব বিচাৰিছে তেওঁলোকৰ উপযুক্ত যদি মাটি থাকে
সেই খেতি কৰিব জোখাৰে তেতিয়াহ'লে আমি তেনেকুৱা স্কিম দিব পাৰোঁ। আমি এনেও আমি ষ্ট্ৰবেৰী খেতি কৰাইছোঁ, ড্ৰেগন ফ্ৰুটছৰ খেতি কৰাইছোঁ, সেইবিলাকতো কৃষকে লাভ হৈছে। লিচিৰো আমি কৰি আছোঁ, লিচুটো তেজপুৰৰ বিখ্যাত লিচু, এই লিচুৰ কাৰণেও আমি প্ৰজেক্ট দিছোঁ এইবাৰ। যদি সেইবিলাক কৰিবলৈ আগবাঢ়ি আহে আমি খুবেই সুখী হ'ম আৰু কৃষক ৰাইজৰো উন্নতি হ'ব। ভাল লাগিছে আজি আমাৰ ল'ৰাখিনি, যুৱ প্ৰজন্মৰ ল'ৰাখিনি ওলাই আহিছে। খেতি আমাৰ, পথাৰ আমাৰ, বজাৰ আমাৰ, আমাৰ হ'বই লাগিব বৰ্তমান পৰিস্থিতিত। আৰু আমাৰ আমাৰ এই এগ্ৰিকালচাৰ আমাক ইমানখিনি সহায় কৰিছে, গতিকে মই আহ্বান কৰোঁ আমাৰ সকলোখিনি গা, আমাৰ নিবনুৱা যিসকল যুৱক আছে সকলোৱে একগোট হৈ আহি ইমানখিনি বিভিন্ন জেগাত এনেকুৱা পথাৰ পৰি আছে, তেওঁলোকে তাতে কাম কৰক। আমি যিমানখিনি পাৰোঁ তেওঁলোকক সহযোগিতা কৰিম আৰু তেওঁ আজিৰ এই কাৰ্যসূচীটোত মই তেওঁ নিশ্চয় জনাম। এগ্ৰিকালচাৰ ছাৰহঁতে যে আমাৰ পৰ্বতীয়া অঞ্চলত এইটো প্ৰথম কঠীয়া পেলোৱা পদক্ষেপটো লৈছে, সেই গতিকে তেখেতসকলকো আমি ধন্যবাদ দিছোঁ। আৰু এগৰাকী মই নিজেও কৃষক হয় আৰু এনেকৈ ল'ৰাখিনি আগবাঢ়ি আহিছে, তেওঁলোকক আনিছোঁ আৰু তেওঁলোকক গোটেই মানে পৰ্বতীয়াত যাতে কোনো কৃষকৰ বস্তুৰ পৰা বঞ্চিত নহয় যাতে চেষ্টা কৰিম দিবলৈ আৰু কৰিবলৈ। সবতকৈ ভাল লগা কথা, অসমৰ যিবিলাক যুৱক কৃষকসকল আগবাঢ়ি আহিছে কৃষিকৰ্মৰ কাৰণে, এয়া আমাৰ মাজত। আজিৰ অনুষ্ঠানটোৰ বিষয়ে দুআষাৰ। নমস্কাৰ, আজিৰ অনুষ্ঠানটো খুবেই ভাল লাগিল। আমাৰ যিখিনি যুৱ প্ৰজন্ম আছে কৃষক, নতুনকৈ ওলাই আহিছে খেতি কৰিম বুলি টঙালি বান্ধি, গতিকে আমাৰ খুবেই এটা আনন্দৰ দিন আজি। আজি কঠীয়া পৰা হৈছে আমাৰ ইয়াত 10 বিঘা মাটি কঠীয়া। এই কঠীয়াখিনি আমাৰ এইকাৰণেই পৰা হৈছে, আমাৰ ওচৰৰ যি বানপীড়িত জেগা আছে সেই বানপীড়িত জেগাৰ কাৰণে আমাৰ খেতিয়কখিনিৰ খুবেই নষ্ট হয়, গতিকে সেইটো কাৰণে আমাৰ এগ্ৰিকালচাৰ কমিউনিটি নাৰ্চাৰী বনোৱা হৈছে। আৰু এই কমিউনিটি নাৰ্চাৰীৰ দ্বাৰা আমাৰ যিখিনি কৃষকৰ কঠীয়া অভাৱ হয় ইয়াৰ পৰা উঠাই নিব পাৰিব। ইয়াত কোনো আমাৰ বিনিময় দিব নালাগে, নিজে উঠাই লৈ গৈ পেলাই ৰুলেই হ'ল। আৰু সেইটো আমাৰ এগ্ৰিকালচাৰ চৰকাৰৰ পৰা আমাৰ যথেষ্টখিনি সুবিধা দিছে কৃষকসকলক। কেনেকুৱা লাগিছে কৃষকৰ কৃষিকৰ্ম কৰি আপোনালোকে? হয় হয়, ভাল লাগিছে। আমাৰ পথাৰতে এইবাৰ যেনিবা চৰকাৰৰ ফালৰ পৰা কঠীয়াৰ হেৰি কৰিছে, মানে যি মানে বানপীড়িত ৰাইজে কঠীয়া অসুবিধা পৰে সেই অসুবিধাখিনি পূৰণ কৰিবৰ কাৰণে চৰকাৰৰ ফালৰ পৰা আমাক কঠীয়া পাৰিবলৈ দিছে। আমাৰ এয়া বাম পথাৰ বুলি কয়, শাক চুবুৰী, তৰাজান, কুমাৰগাঁও, দেউৰী চুবুৰী সমূহ ৰাইজৰ মাজতে আছে। এই পথাৰৰ পৰা শস্যৰ এয়া বিনয় শৰ্মা দাদা, আজিৰ অনুষ্ঠান আৰু কৃষিটো আমাৰ অসমীয়া জাতীয় জীৱনৰ প্ৰাণ হয় বুলি ক'ব লাগিব। প্ৰাণ আৰু এইটো সঁচা কথা, গতিকে কওক দুআষাৰ। এতিয়া এইবাৰ ধৰি লওক এটা চিট ভিলেজ প্ৰগ্ৰেম হিচাপে আমি লেঙা চুবুৰী, বেজ চুবুৰী, শাকৰ চুবুৰী, কোনাৰী গাঁও, তাৰপিছত আমাৰ মইনা চুবুৰী, আটাইখিনি সামৰি পেলাই প্ৰায় 150 ফাৰ্মাৰ্ছক ধান দিয়াৰ ব্যৱস্থা কৰিলোঁ চিট ভিলেজ প্ৰগ্ৰেমত এই ৰঞ্জিত চাপ ভেৰাইটিয়ে বুজিছে। তাৰপিছত আকৌ চাওঁতে ক'লে বোলে নহয়, এটা কমিউনিটি নাৰ্চাৰী ছিষ্টেম এটা কৰোঁ বুলি পাৰ, ফাৰ্ষ্ট ষ্টেপ এটা লওঁ বুলি ক'লে, যদি আমাৰ অপূৰ্ব বিশেষকৈ তেওঁকে হাতত ল'লোঁ, লগত আমাৰ দিগন্তহঁতো আছিলে, কৃষ্ণহঁতো আছিলে, আটাইকেইজনক ল'লোঁ, লৈ লৈ পেলাই বোলো নহয় তোমালোকে এইটো চেষ্টা কৰাচোন কৰিবলৈ। আমি বিশেষকৈ মই অকলে বুলি ক'লে ভুলে হ'ব, আমাৰ লগৰ আমি দুজনেই ষ্টাফ এতিয়া দুফা, দুটা ছাইডৰ দুজন আমি দুজনে ইনিচিয়েটিভ লৈ এই ষ্টেপ কৰিলোঁ। এইটো আকৌ আমাৰ সেই ডিপাৰ্টমেণ্টৰে ছিট আছিল, সেই ছিট ভিলেজৰে ছিট এইটো, গতিকে এইখিনি জাৰ্মিশ্যন ভাল হৈছে এইখিনি। সেইটো কথা এডিঅ' ছাৰ দীপাংকৰ বাৰী ডাঙৰীয়া ছাৰ দুআষাৰ প্লিজ। হয়, আজি আমাৰ যি বিভাগীয়ভাৱে আমাৰ এই ডিপুটা অঞ্চলত প্ৰায় 4 হেক্টৰ মাটিৰ পেলাই আমি কমিউনিটি নাৰ্চাৰীৰ কাৰণে আমি ব্যৱস্থা লৈছোঁ।
আৰু এই অঞ্চলৰ কৃষকসকল আগবাঢ়ি আহিছে এই ক্ষেত্ৰত আমি মই যিহেতু এই অঞ্চলত নতুনকৈ আহিছোঁ জইন কৰিছোঁ গতিকে সকলোৰ লগত চিনাকি হৈছোঁ আৰু বহুত ভাল লাগিছে বিষয়টো কাৰণ তেখেতসকলে যিটো আমাৰ পদক্ষেপ তেখেতসকলে যি সাধুজান দিছে তাৰ বাবে সকলো কৃষকক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ হয় ধন্যবাদ ছাৰ আপোনালোকক আমি যদি বিশেষ বিশেষ কাৰণত মই যেনেকৈ আগতে উল্লেখ কৰিছিলোঁ স্মাৰ্ট কেটি আপোনালোকৰ যদি কোনোবা পাৰ্চনেলি যায় ব্যক্তিগতভাৱে বা গ্ৰুপত আপোনালোকে সেই ধৰণৰ খেতিৰ কাৰণে তেওঁলোকক সহায় কৰিবলৈ নিশ্চয় সহায় কৰোঁ আমি সেই সহায় কৰিবৰ কাৰণে আপোনালোকৰ মাজত আছোঁ আজি আমি যিবিলাক এতিয়া ধৰক যিবিলাক হাই ভেলু ক্ৰপছ আছে আপোনালোকে শুনি সুখী হ'ব আমাৰ গাবৰ ব্লকৰ আণ্ডাৰত যোনটো আপোনাৰ তেজপুৰ লিচি আপোনাৰ জি আই হেৰি পাইছে পেটেণ্ট পাইছে গতিকে তেজপুৰ লিচিৰ ওপৰত আমি এটা এপিউ কৰিব গৈ আছোঁ ফাৰ্মাৰ্ছ প্ৰডিউচাৰ অৰ্গেনাইজেশ্যন আৰু সেই সম্পৰ্কে অলৰেডি আমাৰ অলপ কাম আগবাঢ়িছোঁ গতিকে আমি তেনেকুৱা ধৰণৰ নতুন নতুন ক্ৰপ কি ক্ৰপ ইন্ট্ৰডিউচ কৰিব পাৰোঁ সেই সম্পৰ্কে আমি অনাগত দিনত আমি আগবাঢ়ি যাম সকলোৰে লগত কথা বতৰা হৈ পেলাই